Facebook, Insta, বা অন্যান্য WhatsApp গ্রুপত ফটো শেয়ার করতে সাবধান কিয়নো এটা সাইবার অপরাধীর বহি আছে এটা যে কোনো মুহূর্তত আপনার ফটোত অশ্লীল রূপ দি ইন্টারনেটত ভাইরাল করিব পারে এবার সাইবার অপরাধী লক্ষ্য হৈ পৰিছে মহাবিদ্যালয়ৰ একাংশ ছাত্রী মহাবিদ্যালয়ৰ একাংশ ছাত্রী এটা বিপদত পৰিছে গুৱাহাটী মহানগৰীতে সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা বহু ছাত্রীৰ ফটো অশ্লীল কৈ বনাই ভাইরাল কৰিছে সাইবার অপরাধীয়ে গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা গুৱাহাটীৰ এখন মহাবিদ্যালয়ৰ ছাত্রীৰ ফটো অশ্লীল ৰূপ দি দিছে সাইবাৰ অপৰাধীয়ে অশ্লীল ফটো বনাই ভাইৰেল কৰিছে সাইবাৰ অপৰাধীয়ে বিভিন্ন সামাজিক মাধ্যমত এৰি দিছে এইসমূহ অশ্লীল ফটো গুৱাহাটীৰ মহাবিদ্যালয়খনৰ ছাত্ৰীক টার্গেট কৰি লৈছে এবাৰ সাইবাৰ অপৰাধীয়ে সাইবাৰ অপৰাধীৰ এবাৰ টার্গেট হৈ পৰিছে মহাবিদ্যালয়ৰ ছাত্ৰীৰ বিভিন্ন সামাজিক মাধ্যমত বিয়পাই দিছে অশ্লীল ফটোসমূহ এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰ মাজমজিয়াত বিগত 23 ছেপ্টেম্বৰৰ পৰা সংঘটিত হৈ আহিছে এই ঘটনা বিগত 23 ছেপ্টেম্বৰৰ পৰা বিপদত পৰিছে অকল ছাত্ৰী ঘটনা সন্দৰ্ভত ছাত্ৰীসকলক সাক্ষাৎ কৰিছে বশিষ্ঠতনাৰ এছ পি প্ৰাঞ্জল বৰুৱাই বহু ছাত্ৰীৰ ফটো অশ্লীলকৈ বনাই ভাইৰেল কৰিছে চাইবাৰ অপৰাধীয়ে বহু ছাত্ৰীৰ এতিয়া মহাবিদ্যালয়খনৰ বহু ছাত্ৰী বিপদত পৰিছে গুৱাহাটী মহানগৰীৰ এখন মহাবিদ্যালয়ৰ ছাত্ৰী এতিয়া টার্গেট হৈ পৰিছে দুষ্ট চক্ৰৰ এই ছাত্ৰীসকলক দুষ্ট চক্ৰই টার্গেট কৰি লৈছে আৰু ছাত্ৰীসকলৰ ফটো অশ্লীল ৰূপ দি সামাজিক মাধ্যমত ভাইৰেল কৰি দিছে গুৱাহাটী মহানগৰীৰ এখন মহাবিদ্যালয় আমি মহাবিদ্যালয়খনৰ নাম প্ৰকাশৰ পৰা বিৰত আছোঁ বিভিন্ন নীতি নিয়মৰ বাবে আমি মহাবিদ্যালয়খনৰ নাম প্ৰকাশ কৰিব বিচৰা নাই বা ছাত্ৰীসকলৰ নাম আমি উল্লেখ কৰিব নোৱাৰোঁ যিসকল ছাত্ৰী এতিয়া বিপদত পৰিছে আৰু মহাবিদ্যালয়ৰ একাংশ ছাত্ৰ ছাত্ৰী এতিয়া লগ হৈ আৰক্ষীৰ কাষ চাপিছে বশিষ্ঠতনা আৰক্ষী বিষয়াগৰাকীয়ে ইতিমধ্যে তেওঁলোকক আশ্বাস প্ৰদান কৰিছে দুষ্ট চক্ৰক শীঘ্ৰে কৰায়ত্ব কৰিবলৈ সক্ষম হ'ব বুলি আশ্বাস প্ৰদান কৰিছে অশ্লীল ফটো বনাই ভাইৰেল কৰিছে চাইবাৰ অপৰাধীয়ে এতিয়া ফেচবুক ইনষ্টা বা হোৱাটছআপত হোৱাটছএপ গ্ৰুপত ফটো শ্বেয়াৰ কৰোঁতে সাৱধান হওক যিকোনো সামাজিক মাধ্যমত ফটো শ্বেয়াৰ কৰোঁতে সাৱধান হওক ইতিপূৰ্বেও বহু এনে ঘটনা পোহৰলৈ আহিছিল ফেচবুকত বিভিন্ন গ্ৰুপ খুলি একাংশ দুষ্ট চক্ৰই মহিলা যুৱতীৰ ফটো ফেচবুকৰ পৰা সংগ্ৰহ কৰি সেই গ্ৰুপবিলাকত এৰি দিছিল অশ্লীল ৰূপ দি এৰি দিছিল অশ্লীল বাৰ্তা প্ৰেৰণ কৰিছিল বহুতৰে নামত ফেক একাউণ্ট খুলি অশ্লীল বাৰ্তা প্ৰেৰণ কৰিছিল আৰু এই মহিলা যুৱতীয়ে নিজৰ যি ফেচবুক প্ৰফাইলত দিয়া ফটো সেই ফটোসমূহ সংগ্ৰহ কৰি বিভিন্ন সামাজিক মাধ্যমত এটা দুষ্ট চক্ৰ এৰি দিছিল এনে ঘটনা ঘটি আহিছিল কিন্তু এইবাৰ এনে দুষ্ট চক্ৰৰ বা চাইবাৰ অপৰাধীৰ গেংটো যিহেতু অসম আৰক্ষীয়ে নাকি লগাবলৈ সক্ষম হোৱা নাই যাৰ বাবে এনে ঘটনা পুনৰাবৃত্তি ঘটিছে আৰু এইবাৰ চাইবাৰ অপৰাধীৰ লক্ষ্য হৈ পৰিছে মহাবিদ্যালয়ৰ একাংশ ছাত্ৰী আৰু গুৱাহাটী মহানগৰীতে এই ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এক চাইবাৰ অপৰাধীৰ বৃহৎ গেং এতিয়া মহানগৰীৰ মাজমজিয়াত যেন বাহৰ পাতি আছে তেনে সন্দেহ কৰা হৈছে কিয়নো গুৱাহাটী মহানগৰীতে এই ঘটনা সংঘটিত হৈছে একাংশ ছাত্ৰ ছাত্ৰীয়ে নিজৰ যি কলেজৰ হোৱাটছএপ গ্ৰুপ সেই হোৱাটছএপ গ্ৰুপত ফটো শ্বেয়াৰ কৰিছিল আৰু সেই হোৱাটছএপ গ্ৰুপৰ পৰা ফটোসমূহ সংগ্ৰহ কৰি বিভিন্ন সামাজিক মাধ্যমত এৰি দিছিল একাংশ দুষ্ট চক্ৰই আৰু এই ফটোসমূহ অশ্লীল ৰূপ দি ইণ্টাৰনেটত ভাইৰেল কৰি দিছিল ছাত্ৰ ছাত্ৰীসমূহৰ ফটো অশ্লীলকৈ বনাই ভাইৰেল কৰিছে চাইবাৰ অপৰাধীয়ে আৰু ইতিমধ্যে এই চাইবাৰ অপৰাধীৰ সন্ধানত নামি পৰিছে অসম আৰক্ষী গুৱাহাটী মহানগৰ আৰক্ষীয়ে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে শীঘ্ৰেই এই চাইবাৰ অপৰাধীৰ বৃহৎ গেংটোক কৰায়ত্ব কৰিবলৈ সক্ষম হ'ব বুলি আশ্বাস প্ৰদান কৰিছে ভুক্তভোগী ছাত্ৰীসকলক পুনৰবাৰ জনাইছোঁ আমি এই খবৰটো কিয়নো গুৱাহাটী মহানগৰীত এতিয়া বাহৰ পাতি লৈছে নেকি একাংশ দুষ্ট চক্ৰই চাইবাৰ অপৰাধীৰ বৃহৎ গেঙে বাহৰ পাতি লৈছে নেকি কিয়নো গুৱাহাটী মহাবিদ্যালয় এখন গুৱাহাটীৰ মহানগৰীৰ এখন মহাবিদ্যালয়ৰ ছাত্ৰী চাইবাৰ অপৰাধীৰ কবলত পৰিছে চাইবাৰ অপৰাধীৰ কবলত পৰিছে এইসকল ছাত্ৰী চাইবাৰ অপৰাধীয়ে তেওঁলোকৰ ফটোক অশ্লীল ৰূপ দি ইণ্টাৰনেটৰ বিভিন্ন মাধ্যমত মুকলি কৰি দিছে আৰু এই এনে খবৰ পূৰ্বেও পোহৰলৈ আহিছিল বিভিন্ন সামাজিক মাধ্যমত মহিলা যুৱতীৰ ফেচবুক একাউণ্টৰ নিজৰ ব্যক্তিগত ফেচবুক একাউণ্টৰ পৰা ফটো সংগ্ৰহ কৰি বিভিন্ন দুষ্ট চক্ৰই বিভিন্ন ফেক একাউণ্ট খুলি বা বিভিন্ন গ্ৰুপ খুলি মহিলা যুৱতীৰ ফটোসমূহ আপলোড দি আছিল আৰু বিভিন্ন অশ্লীল বাৰ্তা প্ৰেৰণ কৰি থাকে তেনে ঘটনা বিভিন্ন সময়ত সংঘটিত হৈ আহিছে আৰু এনে ঘটনাৰ অভিযোগো বহু সময়ত অসম আৰক্ষীয়ে লাভ কৰি আহিছে কিন্তু এনে চাইবাৰ অপৰাধীৰ গেঙক
করায়ত্ব করবলে বা এনে সাইবার অপরাধীর গ্যাংক নাকি লগাবলে অসমারক্ষী সক্ষম নোহার বাবে এনে ঘটনা এটা পুনরাবৃত্তি ঘটিছে খুদ গুৱাহাটী মহানগরীত সংঘটিত হয়েছে এনে ঘটনা আর এই ঘটনায় এটা চাঞ্চল্যর সৃষ্টি করেছে কিন্তু 23 সেপ্টেম্বরের বিগত 23 সেপ্টেম্বরের সংঘটিত হয়ে আছে এই ঘটনা 63গৰাকীতকৈও অধিক ছাত্রী এটা বিপদত পড়ছে বিপদত পড়ি বশিষ্ঠ আরক্ষী থানার কাক চাপিছে আর ইতিমধ্যে ছাত্রীসকলক এসিপি প্রাঞ্চল বরয়ে আশ্বাস প্রদান করেছে যে তেওঁলোকে আরক্ষী আরক্ষীয়ে অভিযান ক্ষিপ্রগতিত চলাব আর এই দুষ্ট চক্রক করায়ত্ত করবলে সক্ষম হব গুৱাহাটী মহানগরীর মাজমজিয়ার সংঘটিত এই ঘটনায় এটা চাঞ্চল্যর সৃষ্টি করেছে সমগ্র রাজ্যজুড়ি